সবুজ শিহরণেৰে আহিছে ফাগুন। মই আহিছিলো ফাগুনৰ প্ৰথম পুৱাতে, বুটলিবলৈ ৰং ফাগুনৰ। বতাহত সুহুৰি তুলি আহিছে ফাগুন। গছ বিৰিখত ন কুঁহিপাত, বন বিহংগৰ বনগীত, শীতক বিদায় দি এয়া বসন্তৰ আগজাননী। ফাগুন, উন্মনা ফাগুন, পুৰণি তলেৰে মেলা তাঁতৰ শিৰত বেলিটো গাঁঠি দিয়াৰ পিছত মাকৰ ঘৰলৈ আহি পদূলিমূৰত ৰৈ লাজ লাজকৈ চাই থকা ন বোৱাৰীৰ ৰূপত আহি যায় ফাগুন। বুকুত এক হিৰণময়ী বাসনা, আনন্দত মতলীয়া হৈ নাচিছে মদাৰে, শকত হৈ উঠিছে শিমলু, ৰাঙলী হৈ উঠিছে পলাশ। এতিয়া চৌপাশে ফাগুনৰে ঢৌ। ফাগুন মানেই যেন গান, ফাগুন মানেই যেন কবিতা, ফাগুনে সিঁচি যায় এক নৱ ঋতুৰ বীজ। ফাগুনে আনে ভিন্ন ৰং, সেউজীয়া, ৰঙা আৰু হালধীয়া। সৰাপাতত আহে হালধীয়া, হালধীয়াৰ বুকুভেদি আহে অংকুৰিত সেউজীয়া, সেউজীয়াই আনে অফুৰন্ত সম্ভাৰ। উতলা যৌৱন বসন্তৰ, ফাগুনৰ যেন উৎসাহৰ শেষ নাথাকে। আৰু ৰঙা, তেজ ৰঙা শিমলু অথবা পলাশে ছটিয়াই বুকুত অজুত ভালপোৱা। শিমলু তোলাৰ শুকুলাৰ মাজত উৰে ৰাগী, ভালপোৱাৰ ৰাগী। ভৰ দুপৰীয়া পকাবিলিটো মূৰত লৈ কোনোবা গৰখীয়াৰ বাহিৰ সুৰে ব্যাকুল কৰে অদূৰত অপেক্ষাৰত নিৰ্মুখী প্ৰেমিক পক্ষী। গৰখীয়া হেৰ গৰখীয়া, কি সুৰ বজালি, কি সুৰ বজালি দুপৰীয়া। ফাগুনৰ পচুৱাই যে কেৱল উৰাব বিচাৰে মন উচ্চতৰ পৰা উচ্চতালৈ, য'ত শুকুলা মেঘে বাহ সাজে। আগলি কলাপাতত পৰি বিনোৱা কাউৰীৰ মাতে উথপ থপ লগাই তাঁতৰ শালত থকা সহজাত গাভৰুক, বতাহত উৰুৱাই অনা প্ৰেমাস্পদৰ ঘ্যানে শিপাই কোনোবা গাভৰুৰ বুকু, অৱসাদত আৰামী চকীত বহি থকা আশীৰ উদ্ধৰ আইতাৰ টোপনি ভাঙে ডাকোৱালৰ টিলিঙা অথবা ফেৰিৱালাৰ চিঞৰে। শুকান পাতবোৰৰ শব্দৰ দাবানালত ফাগুন নামে ধূলিৰ বাট হৈ স্বপ্নবিলাসী ফাগুনে উৰুঙা বাটেৰে আহি বসন্তক আদৰে। ফাগুনে আনে সৰাপাত, লঠঙাডালৰ বিষাদ, পলাশ মদাৰৰ ঐন্দ্ৰজালিক পহিলিকা, ফাগুনী পচুৱা আৰু অনুভূতি। আবিৰ সানি আপোনাক মোক ফাগুনে গুলপীয়া কৰে। ফাগুনৰ আছে এক স্বকীয় ব্যাকৰণ, আছে মালিতা, আছে নিজস্ব স্বৰলিপি, আছে ভালপোৱাৰ প্ৰশান্ত সাগৰ। সেয়েহে ফাগুনত কবি, সাহিত্যিক, শিল্পীৰ হৃদয়ৰ পৰা বাগৰে গীত, কবিতা আৰু বহুতো। নতুন আশাৰ নাম ফাগুন, পুৰাতন শিহৰণৰ নাম ফাগুন, উৰুঙা মনক হেঁচি থকা এবুজা দুখৰ নাম ফাগুন। পিছে উৰুঙা, উদাস, দুষ্ট আদি দুৰ্নামেৰে বদনামী হলেও ফাগুনে দিয়ে এক সৃষ্টিৰ বতৰা। বাংময় মৌনতাৰ বুকুত লিখিত হয় নৱসৃষ্টিৰ বৰ্ণিল পাণ্ডুলিপি। সঁচাকৈয়ে ফাগুন অনন্য, ফাগুন প্ৰকৃতিৰহে। পিছে এনে লাগে যেন ফাগুন আহে হৃদয়ৰ বাবে, যেন হৃদয়ৰ নিভৃততম কোণৰ পৰা বাধা নামানি ওলাই আহিছে এই ফাগুন। ফাগুনে যদিও মন উৰুঙা কৰে, কাৰোবাৰ মন বেদনাৰে গধুৰ কৰে, ফাগুনৰ উতলা বাহ লাগি কোনোবা চঞ্চল হয়, তথাপি ফাগুনৰ বুকুতে লুকাই থাকে নতুন জীৱনৰ বতৰা, বহাগৰ বতৰা, বসন্তৰ আগমনৰ বতৰা। আজিৰ এই যান্ত্ৰিকতাৰ সময়ত বাৰীৰ পিছফালে থকা সেই শিমলু বা মদাৰ জুপিৰ সুবাসবিহীন ৰঙীন ফুলবোৰক সংগী দিবলৈ যেন কাৰোৰে সময় নাই, কিন্তু সেয়াই যে ফাগুনৰ আগজাননী।
সেয়া হয়তো আজি সকলোৱে অনুভৱ নকৰে, কিন্তু এদিন কৰিব। পগলা ফাগুনে উৰুৱালে হে পাহাৰে কোহুৱা, বলিয়া যৌৱনে বিয়পালে মিঠা মিঠা ভালপোৱা। নিউজ ডেস্ক ৰিপৰ্ট, ডিবি নিউজ।